Namaskar swagatom apuni sai ase dintur khirna hangbarikor blackmailing or babe egoraki panchayat hobhapotie atmohononor dore suranta pot basilbar khotona panchayat hobhapoti totha BJP neta gorakie suicide note likhit hoy goise ekadhik hangbarikor naam eta asoni aru tar namot abontito dhoni kal hol panchayat hobhapoti jonor hangbarikor blackmailing BJP netar atmohonon Blackmailing kora hangbatikor biruddhe gusor torar hunkar durbhogiya potni. Tera dollar par to ekdom hampunna teo diboi lagibo. Teo pa ami usit nyay pabo lagibo. Khunari Rosapukhurir panchayat sabhapati tatha BJP neta Deৱজিত হাজৰিকাৰ ৰহস্যজনক আত্মহত্যা. Suicide note ekadhik hangbatikor naam. আত্মহত্যাৰ আৰত ৰজাপুখুৰী পঞ্চায়তৰ 2,16,000 টকীয়া এটা আঁচনি দেৱজিত হাজৰিকা সভাপতি হিচাপে থকা পঞ্চায়তে মন্দিৰ নিৰ্মাণৰ বাবে অনুমোদন দিছিল 2,16,000 টকাৰ অনুদান কিন্তু ধৰ্মীয় অনুষ্ঠানৰ বাবে পঞ্চায়তে অনুদান আগবঢ়াব নোৱাৰে বুলি নিৰ্দেশনা অহাৰ পাছত হাহাকাৰ লাগিল ৰজাপুখুৰীৰ পঞ্চায়তত কম সময়ৰ ভিতৰত অনুদানৰ ধন খৰচ কৰিব লগা পৰিস্থিতিত কেইখনমান দোকান সজাৰ সিদ্ধান্ত ল'লে পঞ্চায়তে Dukan Haziboloi Anki Pumiu Alcohole, Ponset Hobabodi, Tota Bizipinata, Deৱজিত Hazorikai. Pasek Karchelor Kamot Onobhikotar Hetuke, Ponsetor Portal of Mondir Hozar Biporite, Koroswa Buli Notibukto Hotakil, Dukan Hazute Pioihua, 2,16,000 Toka. Takelo Kibrakiman Hangbadike, Tarabahik, Blackmailing Kora Bizukanile, Buktobuki Potni. হেৰুকেতেও সম্ভৱ নহয় যেটো মানুহে ৰাতি বাবা গঠুলি লাগে মই যিমান পূজা কৰো তাতক মুটক বেছি পূজা কৰে তেনকাটা মানুহে মন্দিৰৰ পইচা খোৱা খাব বুলি কয় যে আজি ইমান ডাঙৰ অপবাদটা দি মানুহটো এনেকুৱা এটা কইলে মুঠতে মুক এটো তদন্ত লাগিব মানুহটো কেনেকৈ মইলে হেতু তদন্ত লাগিব আৰু এনেকুৱা এটা এনকোয়াৰি কিয় ডিসি অফিচৰ পৰা মুক ভালকৈ নিদিলে এটো এনকোয়াৰি লাগিব ইতিমধ্যে ফুনাৰীৰ ৰজাপুখুৰীৰ পঞ্চায়তৰ 2,16,000 টকা বিয়ৰ তদন্ত সম্পন্ন কৰিছে জিলা আয়ুক্তই কিন্তু তাৰ পাছতো ব্ল্যাকমেইলিং কৰিবলৈ নিৰিলে সাংবাদিকৰ দলটোৱে যাৰ পৰিণতিত দুদিন ধৰি ঘৰলৈ নহা দেৱজিত হাজৰিকাই বৃহস্পতিবাৰে নিশা চৰম পথ বাছি লোৱা বুলি ভাষ্য দুৰ্ভগীয়া পত্নী ঘৰৰ সন্মুখতে থৈ দিয়া গাড়ীখনত উদ্ধাৰ হোৱা সুইচাইড নোটত দেৱজিত হাজৰিকাই লিখি থৈ গৈছে ব্ল্যাকমেইলিং কৰা সাংবাদিক কেইগৰাকীৰ নাম সোণাৰীৰ পৰা হামসেং কোৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট উজনিত লেহেমিয়া গতিত আগবাঢ়িছে গেৰুৱা বাহিনীৰ সদস্যতা অভিযান সংখ্যালঘু অধ্যুষিত অঞ্চলতো শাসকীয় দলটোৰ একে অৱস্থা উজনি আৰু সংখ্যালঘু অধ্যুষিত অঞ্চলৰ নিৰাশাজনক স্থিতিয়ে চিন্তিত কৰিছে গেৰুৱা বাহিনীক উজনি অসমত লোকসভা নিৰ্বাচনৰ ভূতে খেদিছে বিজেপি বিৰোধীৰ দখলত থকা সমষ্টিত নিৰাশাজনক অৱস্থিতি বিজেপিৰ মিত্ৰ দলৰ দখলত থকা সমষ্টিটো আশাব্যঞ্জক নহয় সদস্য ভৰ্তি Jurhat, Titabor, Tiok, Hibohagorot, 14,000 হোৱা নাই সদস্য ভৰ্তি নাজিৰা, খুনাৰী, দেৰগাঁৱত স্পৰ্শ কৰিছে 20,000 সদস্য ভৰ্তি অভিযানে সংখ্যালঘু অধ্যুষিত অঞ্চলতো একেবাৰে হেমেকা অভিযান বিজেপি উজনিত বিৰোধীৰ দখলত থকা সমষ্টি দখলৰ লক্ষ্য লৈছে কিন্তু সদস্য ভৰ্তি অভিযানৰ 16টা দিনত অখিল গগৈৰ হিবহাগৰ সমষ্টিত বিজেপিৰ সদস্য ভৰ্তি হৈছে 13,037 গৰাকী তিতাবৰত ভাস্কৰ বৰুৱাৰ সমষ্টিত নতুনকৈ সদস্য ভৰ্তি 7,771 গৰাকী একেদৰে টিয়ক সমষ্টিটো 7,931 গৰাকীয়ে গ্ৰহণ কৰিছে বিজেপিৰ সদস্য প্ৰথম অৱস্থাত পিছ পৰি থকা নাজিৰা খুনাৰী আৰু দেৰগাঁৱে 20,000 অতিক্ৰম কৰিছে নতুন সদস্য ভৰ্তি অভিযানত ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ মতে নেটৱৰ্কৰ সমস্যাৰ বাবে উজনি অসমত মন্থৰ হৈছে সদস্য ভৰ্তি অভিযান নেটৱৰ্কৰ সমস্যা থকা ঠাইত মেনুৱেলি কৰিব সদস্য ভৰ্তি অভিযান উজনি অসমৰ কেইবাখনো জিলাত মন্থৰ গতি দেখিবলৈ পোৱা গৈছে সদস্যতা মন্থৰ গতি নহয় কিছুমান ঠাইত নেটৱৰ্কে কাম দিয়া নাই যেনে গোটেই ভটান পাহাৰ অঞ্চলটোত নেটৱৰ্কে কাম নকৰে তাত মানে গোল আহি থাকে যেটো কাৰণে নেটৱৰ্ক যিখিনি নাই সেইখিনি পাৰ্টিকুলাৰ আমি মেপিং কৰিম আৰু মেপিং কৰি সেই অঞ্চলৰ কাৰণে আমি যেটো ক'লো যে মেনুৱেলি তাত আমি সদস্যতা কৰিম কিন্তু আফটাৰ কমপ্লিট দা ডিজিটেল সিস্টেম আৰু 25 তাৰিখলৈকে সদস্যতা অভিযান চলি থাকিব ইতিমধ্যে আমি টাৰ্গেট ধৰিছিলো মাত্ৰ 25 দিনত অৰ্থাৎ 25 নহয় 22 দিনত টাৰ্গেট দিছিলো আমাৰ 30 লাখ এই 30 লাখ আমি অনাহে অতিক্ৰম কৰিবলৈ সক্ষম হৈছো আমাৰ এক্সপেক্টেশন আছে অহা 25 তাৰিখৰ ভিতৰত আমি 40 লাখতকৈ অধিক সদস্য কৰিবলৈ অনলাইন যোগে সক্ষম হ'ম ইপিনে হিতেন্দ্ৰনাথ গোস্বামীৰ সমষ্টি জুৰহাটতো আহাবিয়ঞ্জক নহয় সদস্য ভৰ্তি অভিযান বিজেপিৰ দখলত থকা জুৰহাট সমষ্টিত সদস্য ভৰ্তি সংখ্যা মাত্ৰ 12577 গৰাকী লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ গৌৰৱ গগৈয়ে বিজেপিৰ তপন গগৈক পৰাস্ত কৰিছিল জুৰহাট সমষ্টিত সদস্য ভৰ্তি অভিযানত এতিয়ালৈ শীৰ্ষত আছে মন্ত্ৰী বিজেপি হাজৰিকাৰ জাগিৰোড সমষ্টি দ্বিতীয় স্থানত আছে মন্ত্ৰী জয়ন্ত মল্লবৰুৱাৰ নলবাৰী সমষ্টি আৰু তৃতীয় স্থানত আছে কাছাৰৰ লক্ষীপুৰ ফাৰ্স্ট পজিশন এতিয়া লৈ আছে আমাৰ জাগিৰোড সমষ্টি প্ৰায় 60000 সেকেন্ডত আছে নলবাৰী তৃতীয়ত আছে লক্ষীপুৰ চতুৰ্থত আছে আমাৰ জালুকবাৰী পঞ্চমত আছে টিংখং আৰু আটাইবিলা লোকসভাৰ আছে মই ডেটাটো এতিয়া কৈ দিব লোকসভা অনুযায়ী আমাৰ ভাল খুব হাইছ এতিয়ালৈকে ডিব্ৰুগড় আছে প্ৰায় 3 লাখ সদস্য তাতে আছে ঠিক তেনেদৰে আমাৰ 2 লাখ 71000 আছে কাজিৰঙা ঠিক তেন জোৰাটো আমাৰ খুব ভাল হৈ আছে গ্ৰোইং ষ্টেজত আছে ট্ৰেন্ডটো খুব ভাল সকলো সমষ্টিত আনকি ধুবুৰীটো গটে বেয়া নহয় উজনি অসমৰ সদস্য ভৰ্তি অভিযানৰ এই ৰেহ ৰূপে 2026 ৰ বাবে চিন্তিত কৰি তুলিছে বিজেপি উল্লেখযোগ্য যে সমগ্ৰ অসমত 16টা দিনত অসমত বিজেপিৰ সদস্য ভৰ্তি হৈছে 3140000 নলবাৰীৰ পৰা কৈলাশ ডেকাৰ সহযোগত হিৰকজ্যোতি মালাকাৰৰ ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰেমুটৰ ডাঙৰ খবৰ সুমি বৰাৰ 76 লাখ টকীয়া হীৰাৰ আঙুঠি উদ্ধাৰ কৰিলে আৰক্ষীৰ তদন্তকাৰী দলে ইতিমধ্যে আঙুঠিটো উদ্ধাৰ কৰিছে গুৱাহাটীৰ ঘোৰামাৰাৰ তাৰ্কিক বৰাৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে আঙুঠিটো তাৰ্কিকৰ ঘৰৰ পৰা জব্দ কৰা হৈছে দামী দামী অলংকাৰ অৱশ্যে কিবা কোটি টকীয়া গহনাৰ কথা ওলাই আছিলে বহু পৰিমাণৰ সোণৰ আলংকাৰ ইয়াৰ ভিতৰতে জব্দ কৰা হৈছে পাথৰকুঁৱৰীৰ এপাৰ্টমেণ্টৰ পৰা আনহাতে দুখনকৈ বিলাসী বাহন জব্দ কৰিছে গোটে সামগ্ৰীখিনি ডিব্ৰুগড়লৈ ইতিমধ্যে প্ৰেৰণ কৰাৰ ব্যৱস্থা কৰিছে সিআইডিৰ এছআইটি দলে প্ৰেৰণ কৰা হৈছে ডিব্ৰুগড়লৈকে যত তদন্ত প্ৰক্ৰিয়া চলিছে 76 লাখ টকীয়া হীৰাৰ আঙুঠি এই হীৰাৰ আঙুঠিটো খুব চৰ্চাত আছিল আৰু সেই হীৰা আঙুঠিটো ইতিমধ্যে জব্দ কৰা হৈছে সুমি বৰাৰ স্বামী তাৰ্কিক বৰাৰ ঘোৰামাৰাৰ ঘৰৰ পৰা আৰু এই মুহূৰ্তত আমাৰ সতীৰ্থ ভাস্কৰৰ সৈতে সংযুক্ত হৈছে অধিক জানিম ভাস্কৰ ক'ত উপস্থিত আছে আৰু এই গুটে 76 লাখ টকীয়া যেটো হীৰা আঙুঠি উদ্ধাৰ কৰা হ'ল ইয়াৰ সমান্তৰালকৈ আন আন গহনাবোৰৰ ভিতৰত কি কি আছে কিমান কোটি টকাৰ গহনা উদ্ধাৰ কৰা হৈছে নিশ্চয়কৈ গীতাশ্ৰী যিহেতু আমি ইতিমধ্যে কৈছো যে সুমি আৰু তাৰ্কিকৰ যি সম্পত্তিৰ পাহাৰ সেই সম্পত্তিৰ পাহাৰৰ ওপৰত যি অসম আৰক্ষীয়ে অভিযান চলাই আছিল ইতিমধ্যে যিসমূহ ঘৰ আছিল বা সুমি বা তাৰ্কিকৰ যিসমূহ ঘৰ আছিল সেই বাসগৃহসমূহত অভিযান চলোৱা হৈছিল বৃহস্পতিবাৰ নিশাৰ সময়ত তেওঁলোকে সিআইডি এটা বিশেষ দলে কিন্তু তাত অভিযান চলোৱা পৰিলক্ষিত হৈছিল শেহতীয়াকৈ আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাব বিচাৰিম যে যি পাথৰকুঁৱৰীৰ যি ঘৰ আছিল তাৰ্কিকৰ তাৰ পৰা কিন্তু দুখনকৈ বিলাসী বাহন জব্দ কৰা হৈছে সমান্তৰালকৈ যদি লক্ষ্য কৰা হয় তেতিয়া ঘোৰামাৰাৰ কথা আমি ক'ব পাৰোঁ ঘোৰামাৰ যেটো তাৰ্কিকৰ ঘৰ আছিল ঘোৰামাৰাটো সেই ঘোৰামাৰা ঘৰৰ পৰা প্ৰায় 3 কোটিৰো অধিক টকাৰ কিন্তু সোণৰ আলংকাৰ ইতিমধ্যে সেই ঘৰৰ পৰা ঘোৰামাৰা ঘৰৰ পৰা জব্দ কৰিবলৈ সক্ষম হৈছে আৰু ইতিমধ্যে নিশ্চয়কৈ আপুনি কৈছে যে আৰু যি 76 লাখ টকা বহু চৰ্চিত যি এই হীৰাৰ আঙুঠিটো আছিল সুমি বৰাৰ সেই হীৰাৰ আঙুঠিটো ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হৈছে যি ঘোৰামাৰা তাৰ্কিকৰ বাসগৃহ আছিল সেই বাসগৃহৰ পৰা ইতিমধ্যে সেই আঙুঠিটো কিন্তু জব্দ কৰিবলৈ সক্ষম হৈছে কিন্তু নিশ্চয়কৈ ক'ব লাগিব গীতাশ্ৰী এআই হয়তো শেষ নহয় আচলতে সুমি তাৰ্কিকৰ যি সম্পত্তি পাহাৰ আচলতে ইয়াতেই হয়তো শেষ নহয় ইতিমধ্যে 3 কোটিৰো অধিক টকাৰ সোণৰূপৰ অলংকাৰ ইতিমধ্যে জব্দ কৰিছে তাৰ সমান্তৰালকৈ আমি হীৰা আঙুঠিটোৰ কথা কৈছো সেই আঙুঠিটো ইতিমধ্যে জব্দ কৰা পৰিলক্ষিত হৈছে যদি আৰক্ষীয়ে যদি আৰু ভালদৰে যদি তেওঁলোকে অভিযান চলায় বিভিন্ন যদি ঘৰসমূহত অভিযান চলায় তেওঁলোকৰ পৰিয়ালৰ লোকসকলৰ যদি ঘৰত অভিযান চলাবলৈ যদি তেওঁলোক সক্ষম হয় আচলতে সম্পূৰ্ণ ৰহস্যৰ উৰ পৰিব আচলতে কিমান কোটি টকাৰ সম্পত্তি তেওঁলোকৰ পাহাৰ বৰ্তমানো আছে সেই সম্পত্তি পাহাৰৰ তালিকা কিন্তু দিনক দিনে বৃদ্ধি হৈ যোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে নিশ্চয়কৈ কোৱা হৈছে যে যি পাথৰকুঁৱৰী ঘৰ আছিল ঘৰৰ পৰা দুখনকৈ বাহন ইতিমধ্যে জব্দ কৰিছে সমান্তৰালকৈ আমি কৈছো যে এই সোণৰ ওপৰ অলংকাৰ লগতে হীৰা আঙুঠিটো জব্দ কৰা হৈছে নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছো ভাস্কৰ আমাক এখিনি আপুনি জনালে আৰু এয়া 76 লাখ টকীয়া হীৰা আঙুঠি খুব চৰ্চাত আছিল ইয়াৰ লগতে আৰু বহু গহনা গাঁঠৰি জব্দ কৰা হৈছে ভাৰতীয় শেয়াৰ বজাৰত আগতীয়া দেৱালী আমেৰিকাৰ ফেডাৰেল ৰিজাৰ্ভ ব্যাংকে সুতৰ হাৰ কমোৱাৰ পিছতে ক্ৰমে ঊৰ্ধমুখী হৈছে বিশ্ব শেয়াৰ বজাৰ তাৰে সুবাদত ইতিহাস ৰচিছে ভাৰতীয় শেয়াৰ মাৰ্কেটেও ভাৰতীয় শেয়াৰ বজাৰৰ নতুন অভিলেখ এনএছই বিএছইত আগতীয়া দীপাৱলী সৰ্বোচ্চ শিখৰ অতিক্ৰমী নিফটি বেংক নিফটি সেনসেক্স আৰু ফিন নিফটিৰ অভিলেখ National Stock Exchange or Hosok Nifty, Protombarlo Otikram Kurile, Posis Hazar at Horhiba. Soon Hazard Point Otikram Kuri Bank Nifty Gorile on no village. Pispuri Natakil, Sensex Arufin Niftio. Hukubar Dinto Jen, Harotio Serbozare Utjapon Kurile, Agotia Dipaboli. Markin Mulukot, Federal Reserve Bank, Kutor Harkomar Provapurise, Bissor Sierra Bosanot. Ratitur Vitrote Utogamiwa, America Hatori, Otiakik Usotat Obostan, Asian Bozaror. Duedinor Vitrote, Harotor Reserve Bank, Komwar Homhaponase, Kudor Har. He Homhaponai, Hat Uzandile, Harotio Bozaror Tanot. Kukurbare possesses our passport possess point at Kula Nifty, Protom Adagontate Namia Hisil, possesses our Sariko Sabis point alloy. Kedutar Pasot, Obisai so Uttoron or Potlui, possesses our Adho Unoponsas points for Hokrile, National Stock Exchange or Husok Nifty. Hidre Teon Hazar Hatotris point opera at a Brihot Zapere, Bank Nifty for Hokrile, Son Hazar Sohosti point. Surahi Hazar Sohosuranobu Pointere, Obotopurbo Turonor Hakihul, Bombay Stock Exchange or Husok Sensexo. Hukurbarot Uturonot Natritolole, JSW Steel, Tata Steel, Mahindra and Mahindra, Adani Ports and SEJ, Hindalco Industries, Coal India, Aru Bazas Finserver or Estoke. Biporite, Bozaror Obisaiso Turonor Pasotu, Palpol de Quabonwarile, Apollo Tire, Lupin, State Bank of India, TCS order stoke. Wall Street or Uttanor Homantralkoi, Hukurbare Pua Hihorsule, Asia Pacific on Solar Bozare. Ekdohomic, Hatso Hotanko, Toronkotil, Japanor Nikkei 225 Index. Australia S&P Aru ASX 200 Index to Dekagul, Obutopurbo Uttoron. Ekdohomic Saripas Hotanko, Toronore, Hihorsule, Dokin Korea Blue Chip Kospi Index. ভারতীয় রিজার্ভ ব্যাংকে হুতর হাৰৰ অবনমন কৰিলে অবিশ্বাস্য উত্তৰণ হোৱাৰ সম্ভাৱনা আছে ভাৰতীয় শেয়াৰ বজাৰৰ নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট হিতৰ আগমনৰ প্ৰাক মুহূৰ্তত এতিয়া অগ্নিকুণ্ডত যেন পৰিণত হৈছে অসম অভিলেখ সৃষ্টি কৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত তাপাৰস্তম্ভ অতিক্ৰম কৰিছে 40 ডিগ্ৰী সেলসিয়াছৰ ঘৰ এ পৰ্যন্ত হিট ষ্ট্ৰকত প্ৰাণ হেৰুৱালে ৩ জনে দেৱৰলৈ সৰ্বাধিক গৰম পৰাৰ সতৰ্কবাণী বতৰ বিজ্ঞান কেন্দ্ৰৰ ৰাজ্যত অস্বাভাৱিকভাৱে বৰষুণৰ মাত্ৰা কমি যোৱা কৃষকৰৰ মাজতো লাগিছে হাহাকাৰ উৎকট গৰম দ্বিতীয় দিনাও ৰাজ্যত 38ৰ ঘৰত তাপমাত্ৰা Goromot Rahim Otuhudon, Rajobahir. It is into Manahia, Gorom to Bahisa. I not Abra Saidamana last again, last class get out of Ibon Marahoja. To keep in Dibologa, I say, Ahibon Waru, can use Kabologa, I say, the climate to Bohut Sensu, we say. Hukurbario Prohor Rodot, Topot Kula Hoporil Rajo, Proson Goromot Holiporil, Obhapuri Mohammedia or Satri. Goromot 36 degree, Goromot 37 degree. আন কোনো কোনো ঠাইত তাপমাত্রা চুলে 38 ডিগ্রি জলীয় আদ্রতার বাবে এই 38 ডিগ্রি তাপমাত্রা অনুভূত হল প্রায় 49 ডিগ্ৰিৰ সমান সাতি ফুটি গৰমত ডাঙৰৰ সমানে সমানে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলেও অবৰ্ণনীয় কষ্ট পোৱা দেখি গুৱাহাটী মহানগৰীত পুনৰ হালহলনি কৰোৱা হল বিদ্যালয়ৰ সময় কামৰূপ মেট্ৰ জিলা প্ৰশাসনে এক নিৰ্দেশনা জাৰি কৰি জিলাখনৰ শিক্ষা অনুষ্ঠানসমূহত পুৱা 7:30 বজাৰ পৰা পাঠদান আৰম্ভ কৰিবলৈ নিৰ্দেশনা দিছে শিক্ষাৰ্থীক পৰ্যাপ্ত পানী খোৱাৰ ব্যৱস্থা কৰোৱাৰ আহ্বান কৰাৰ লগতে শিক্ষাৰ্থীক ইউনিফৰ্মৰ নামত কোট টাই পিন্ধাত জোৰ নিদিবলৈ নিৰ্দেশ দিয়া হৈছে Ifale Botah Borohun Bihin Hukan Botorot, Obornonio Jontrona Bugile, Rajor Protitu Kunor Jonotai, Goromot Hitol Panio P, Kunubai Gajur Peluar Sesta Korile. From Nokobar, Pentogram, Goromot about Takibon, Muhiro Kabahisuaz, Hood Gorom, Urban Organa, Yaro Kabahisu, Madame Tamako to Huntinai. Ono, I use it. I use it. Conanetio Banora, Brad Gorom. Pise, Kihor Babe Ahin Mahotu, Imanukot Gorom, Kyo Rak Paise Borohun. এটু হিটৰ মূল কাৰণ হল বংগোপসাগৰত যেটো আমি ময়েশ্চাৰ পাবলগিয়া আছিলে বৰখুনৰ কাৰণে হেখিনি ময়েশ্চাৰ নৰ্থ ইষ্টে পোৱা নাই তাৰ মানে হেতু বহুত কেটা ৰিজন থাকিব পাৰে হেতু মেইন টু হয় ক্লাইমেট চেঞ্জ এটা মেজৰ ৰিজন হয় ইফালে সমগ্ৰ দেশৰ ভিতৰতে অস্বাভাৱিকভাৱে তাপমাত্ৰা বৃদ্ধি হৈছে অসমত স্বাভাৱিকতকৈ 4.6 ডিগ্ৰি বৃদ্ধি পাইছে তাপমাত্ৰা নিশাৰ ভাগতো তাপমাত্ৰা বৃদ্ধি পাইছে 3 পৰা 4 ডিগ্ৰি পৰ্যন্ত এবাৰ গোটে বছৰটোৰ ভিতৰতে সেপ্টেম্বৰ মাহটো সৰ্বাধিক গৰম মাহ ৰূপে পৰিগণিত হৈছে ইয়াৰ পূৰ্বে 2013 2021 আৰু 2023 বৰ্ষটো সেপ্টেম্বৰ মাহত বছৰটোৰ ভিতৰত সৰ্বাধিক গৰম পৰিছিল কিন্তু এবাৰ সেৰাই গৈছে পূৰ্বৰ সকলো অভিলেখ মৌসুমী বায়ু গতিপথ কিছু হলনি হোৱাৰ বাবে অসম তথা উত্তৰ পূৰ্বাঞ্চলত বিগত এমাহত বৰষুণ বহু পৰিমাণে হ্ৰাস পোৱা বুলি মন্তব্য অসম কৃষি বিশ্ববিদ্যালয়ৰ জ্যেষ্ঠ বিজ্ঞানী ডক্টৰ ৰাজীৱ লোচন ডেকাৰ এতিয়া সেপ্টেম্বৰ বৰষুণ অস্বাভাৱিক হাৰত হ্ৰাস পায় তেতিয়া হলে আমাৰ সেপ্টেম্বৰ আমাৰ টেম্পাৰেচাৰটো বহুত বাঢ়ি যায় আৰু যোৱা 2021 চন 2023 চন আৰু 2024 চন এই বছৰৰ আপোনাৰ টেম্পাৰেচাৰটো সেপ্টেম্বৰ আটাইতকে বেছি তাৰমানে গৌতম বৰা আৰু প্ৰীতি প্ৰিয়দৰ্শিনীৰ সহযোগত ব্যুৰ ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট তদন্তত সহযোগিতাৰ আশ্বাস আৰু আৰক্ষীক জবানবন্দী দি ঘৰলৈ গ'ল সুমীৰ পয়েক জিংকি মিলি পিছে বিগত প্ৰায় ২০টা দিনে দেখা দেখি নাই জিংকিৰ স্বামী ৰাজীৱ বৰাৰ ইফালে আদালতে বিশালক ৪ দিনৰ বাবে জিম্মাত দিলে ডিব্ৰুগড় আৰক্ষীক জেলত গা টঙাবলৈ নাপালে পুনৰ বিশালক জিম্মাত ললে আৰক্ষী ৪ দিনৰ জিম্মাত লৈ ডিব্ৰুগড় আৰক্ষীয়ে মাৰাথন চেৰা কৰিছে ট্ৰেডিং আৰু বিনিয়োগৰ নামত ২২০০ কোটি লুট কৰি ৰজাৰ দৰে জীৱন যাপন কৰা বিশাল ফুকনক আনফালে উচ্চ ন্যায়ালয়ে আগতীয়া জামিন দিয়া সুমী বৰাৰ বৌয়েকে নথিপত্ৰ দাখিল কৰিবলৈ শুকুৰবাৰে পুৱা উপস্থিত হল ডিব্ৰুগড় সদৰ থানাত দুপৰীয়া ১২ বজাত থানাত হাজিৰ হোৱা জিংকি মিলি বহি থাকিবলগীয়া হল বিয়লি ৫:৩০ বজালৈ ৫.৫ ঘণ্টাৰ সোধা পোছাৰ পাছত ডিব্ৰুগড় আৰক্ষীয়ে সদ্যহতে ঘৰলৈ যোৱাৰ অনুমতি দিলে সুমী বৰাৰ বৌয়েক জিংকি মিলিক তদন্তত সহযোগিতা কৰাৰ আশ্বাস দি ডিব্ৰুগড় সদৰ থানাত ত্যাগ কৰিলে দীৰ্ঘদিনে পলাই থকা জিংকি মিলিয়ে তেনেকে মই হাজিৰ হ'ব লাগে একৰ্ডিং টু হাইকোৰ্ট মই তেনেকে আজি মোৰ ষ্টেটমেণ্ট ৰেকৰ্ড কৰিলোঁ আৰু হেয়াই যিমানখিনি কোঅপাৰেচন মোৰ ফালৰ পৰা লাগে মই দিলোঁ আইনৰ অৱা কক্ষ হলফলিয়াকৈ ব্যাখ্যা কৰা জিংকি মিলিৰ স্বামী ৰাজীৱ বৰাৰ এতিয়াও সন্ধান পোৱা নাই আৰক্ষীয়ে প্ৰায় ২০ দিনে পলাতক হৈ থকা স্বামী ৰাজীৱ বৰাৰ বিষয়ে কিন্তু তু শব্দ এটাও উচ্চাৰণ নকৰিলে জিংকি মিলিয়ে ৰাজীৱ বৰাৰ দৰে দুখৰ দিনৰ অন্ত নপৰা হৈছে বিশাল ফুকনৰ জেলৰ মুকলিমুৰীয়া পৰিৱেশত কেইদিনমান থকাৰ পাছতে তদন্তৰ বাবে পুনৰ ডিব্ৰুগড় সদৰ থানালৈ আহিবলগীয়া হ'ল বিশাল ফুকন আদালতে বিশালক ৪ দিনৰ জিম্মাত দিলে ডিব্ৰুগড় আৰক্ষী বিশাল আৰু জিংকিৰ উপস্থিতিত শুকুৰবাৰে উখল মাখল হৈ পৰিল ডিব্ৰুগড় সদৰ থানাৰ চৌহদ পুনত কুৱাগাছৰাই শুকুৰবাৰে বিয়লি ভাগত বস্তাই বস্তাই সামগ্ৰী লৈ ডিব্ৰুগড় সদৰ থানাত উপস্থিত হ'ল গুৱাহাটীৰ পৰা অহা সিআইডিৰ দল বিশাল কাণ্ডত আৰক্ষীয়ে গুৱাহাটীৰ বিভিন্ন ঠাইত জব্দ কৰা এই সামগ্ৰীখিনিতে লুকাই থাকিব পাৰে বাদুলি খাচৰ কাঠি যাৰ সহায়ত ডিব্ৰুগড় আৰক্ষীয়ে প্ৰস্তুত কৰিব পাৰে পানী নহৰকা সাৰ্চি ২২০০ কোটি টকা লুটি ৰজা আৰু ৰাণীৰ দৰে বিলাসী জীৱন যাপন কৰা বিশাল ফুকন সুমী বৰা তাৰ্কিক বৰা অম্লান বৰাৰ দৰে অভিযুক্তক কিমান দিনলৈ আৰক্ষীয়ে ৰঙা ঘৰৰ ভাত খুৱাব পাৰে তালৈ বাট চাইছে ৰাজ্যবাসীয়ে ব্যুৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পুনৰ ঢিঙত ধৰ্ষণৰ ঘটনা নাবালিকাৰ সৈতে কুকৰ্ম সংঘটিত কৰি পলাতক দুই লম্পট ভাতৃৰ সৈতে থকা নাবালিকা গৰাকীক বলপূৰ্বক উঠাই লৈ গৈ ধৰ্ষণ কৰিলে দুজনকৈ লোকে অনুৰূপ ঘটনা জঘন্য ঘটনাৰ বাবে বাৰে বাৰে সংঘটিত হোৱাক লৈ আচলতে লজ্জানত এতিয়া ঢিংবাসী এমাহতে ঢিঙত দ্বিতীয়টো ধৰ্ষণ কাণ্ড পুনৰ দুই লম্পটৰ বিকৃত কামনাৰ বলি নাবালিকা ভাতৃৰ সৈতে যোৱা কিশোৰীক বলপূৰ্বক উঠাই নি ধৰ্ষণ নিকৃষ্ট কাণ্ড সংঘটিত কৰি পলাতক দুই অভিযুক্ত বাৰে বাৰে সংঘটিত অনুৰূপ জঘন্য ঘটনাত লজ্জানত ঢিঙৰ ৰাইজ 22 আগষ্টত সংঘটিত ঢিঙৰ নাবালিকা ধৰ্ষণ কাণ্ডৰ চাঞ্চল্য মাৰ নৌজাওঁতেই পুনৰ সংঘটিত হ'ল অনুৰূপ নিকৃষ্ট ঘটনা কণমানি ভাতৃৰ সৈতে আইতাকক নদীৰ ঘাটত আগুৱাই দিবলৈ গৈছিল নিৰ্যাতিতা নাবালিকাগৰাকী ঘৰলৈ উভতাৰ পথতে ফাইজুল আহমেদ ইছৰাফিল হুছেইন নামৰ দুই পাখণ্ডই সংঘটিত কৰি এই জঘন্য ঘটনা দুই লম্পটে মাজ ৰাস্তাৰ পৰা মুখত সোপা দি কিশোৰীগৰাকীক মটৰ চাইকেলত উঠাই চৰৰ এডৰা ঝাৰণিলৈ লৈ যায় তাতেই নাবালিকাগৰাকীৰ সৈতে অসৎকাৰ্য চৰিতাৰ্থ কৰে ফাইজুল আৰু ইছৰাফিলে অসহায় কিশোৰীগৰাকী আৰু কণমানি ভাতৃয়ে চিঞৰবাখৰ কৰাত স্থানীয় ৰাইজ ওলাই অহাত কিশোৰীগৰাকীক এৰি পলায়ন কৰে দুই অভিযুক্ত ধৰ্ষণকাৰীয়ে পাছত ৰাইজৰ তৎপৰতাত কিশোৰীগৰাকীক ভৰ্তি কৰোৱা হয় নগাঁও চিকিৎসা মহাবিদ্যালয় হাসপাতালত ঘটনা সন্দৰ্ভত নিৰ্যাতিতাৰ পৰিয়ালে ঢিং আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ ইফালে কিশোৰীগৰাকীক বলপূৰ্বক উঠাই লৈ যোৱা প্ৰত্যক্ষ কৰিছিল স্থানীয় ৰাইজেও এই ফজাই ইছলাম আৰু ইছৰাফিল বামনা ফকৰুদ্দিন এই নাবালিকা ছোৱালী এজনী এৰপৰ জোৰজোৰ থেকে সৰল মজাখৰি লৈ গৈছে আমি তো ইমান নাজামি যে ঘুৰি বুলি কৈছে নেকি তাৰ যেতিয়া লৈ গৈছে আমি ইয়াত ৰৈ আছিলো তাৰ পিছত ছোৱালীজন চেগৰবাগলে কৰিছে বিচাৰাছাৰ লৰাজনে ধৰিছে নজি ধৰি গুছি গ'ল ছোৱালীটো বিচাৰাছাৰ দিলে ভুক্তভোগীৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত গোচৰ পঞ্জীয়ন কৰি দুই পাখণ্ড ফাইজুল আহমেদ আৰু ইছৰাফিল হুছেইনৰ সন্ধানত অভিযান অব্যাহত ৰাখিছে ঢিং আৰক্ষীয়ে কিন্তু বলাৎকাৰ কৰি আত্মগোপন কৰা দুই অভিযুক্তৰ কোনো সুমসূত্ৰ লাভ কৰা নাই আৰক্ষীয়ে সম্প্ৰতি চিকিৎসাৰ অন্তত কিশোৰীগৰাকীক নগাঁৱৰ নাৰী গৃহলৈ স্থানান্তৰ কৰা হৈছে ইয়াৰ পূৰ্বে ২২ আগষ্টত ঢিঙত সংঘটিত হৈছিল আন এক দলবদ্ধ ধৰ্ষণ কাণ্ড কিশোৰীক দলবদ্ধ ধৰ্ষণৰ সেই ঘটনাৰ মূল অভিযুক্ত তফজ্জুলৰ আৰক্ষীৰ জিম্মাত থাকোঁতেই পানীত পৰি হৈছিল মৃত্যু সেই জঘন্য ঘটনাৰ আন দুই অভিযুক্তই আৰক্ষীৰ ওচৰত কৰিছিল আত্মসমৰ্পণ কিন্তু তাৰ পিছতো যেন ঢিঙৰ একাংশৰ শিক্ষা নহ'ল পুনৰ অনুৰূপ ঘটনা সংঘটিত হোৱাত ঢিঙৰ ৰাইজে দুই পাখণ্ড ফাইজুল আহমেদ আৰু ইছৰাফিল হুছেইনক দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবী উত্থাপন কৰিছে এটো বিচাৰ হ'ব লাগে এটা তো গোটাই অহমজিতা একদম তোলপাৰ হয়ে গেল আমাৰ মেয়ে আমাৰ বদলাম হয় গতি এনেকুৱা বিচাৰ চূড়ান্ত বিচাৰ হব লাগে এনেকুৱা বিচাৰ এটা বিচাৰ দেখিলে এনেকুৱা বিচাৰ আৰু ঘটনা নঘটে বাৰে বাৰে ঢিঙত সংঘটিত এনে দলবদ্ধ ধৰ্ষণ কাণ্ডই উদ্বিগ্ন কৰি তুলিছে সকলোকে কিয় ঢিঙত একাংশৰ মাজত বৃদ্ধি পাইছে এনে অপৰাধ প্ৰৱণতা স্বাভাৱিকতে আৰক্ষীৰ ভূমিকাক লৈও উঠিছে প্ৰশ্ন ৰূপহীহাটৰ পৰা মুজাম্মিল হকৰ সহযোগত নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গুৰু শিষ্যৰ সম্পৰ্কত কালিমা হানিলে শিক্ষকৰূপী এজন লম্পটে ৰূপসী শিক্ষা খণ্ডৰ অন্তৰ্গত এখন প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ কামনাৰ বলি হৈছে পঞ্চম শ্ৰেণীত পঢ়ি থকা ছাত্ৰী শিক্ষকৰ নামত কলংক হনা এই ধৰ্ষণকাৰীটোৰ ফাঁচিৰ দাবীতে উত্তাল কলকাছিয়া লম্পট শিক্ষক আকবৰ আলীৰ জঘন্য কাণ্ড পাঠদানৰ শেষত অতিৰিক্ত শ্ৰেণীৰ নামত ছাত্ৰীক ধৰ্ষণ প্ৰধান শিক্ষকৰ কামনাৰ বলি হ'ল পঞ্চম শ্ৰেণীৰ ছাত্ৰী একেবাৰে ঘৃণনীয় ঘটনা তেখেত কেতিয়াও শিক্ষক হ'ব নোৱাৰে তেখেত দানৱৰূপী শিক্ষক তেখেতক শিক্ষক কওঁতে আমাৰ লাজ লাগে ইয়াৰ ওপৰত তদন্ত হৈ অতি সোনকালে এইজন শিক্ষকৰ যাতে ইয়াত ফাঁচি হ'ব লাগে গুৰু শিষ্যৰ সম্পৰ্কক লজ্জানত কৰা এই ভয়ংকৰ কাণ্ড সংঘটিত হৈছে ৰূপসী শিক্ষাখণ্ডৰ অন্তৰ্গত এখন প্ৰাথমিক বিদ্যালয়ত বিদ্যালয়খনৰ প্ৰধান শিক্ষক আকবৰ আলীয়ে বিদ্যালয়ৰ ছুটিৰ পাছত বিদ্যালয়তে কেইবাগৰাকীও ছাত্ৰীক দিছিল অতিৰিক্ত পাঠদান পাঠদানৰ সময়ত আন ছাত্ৰীক লিখিবলৈ দি ভুক্তভোগী ছাত্ৰীগৰাকীক অন্য শ্ৰেণীকোঠালৈ মাতি নি দুষ্কাৰ্যত লিপ্ত হয় লম্পট আকবৰ আলী ঘটনা সংঘটিত হোৱাৰ পিছৰে পৰা ছাত্ৰীগৰাকী আক্ৰান্ত হৈছিল জ্বৰত তাৰ পিছতে ছাত্ৰীগৰাকীয়ে প্ৰধান শিক্ষক আকবৰ আলীৰ দুষ্কাৰ্যৰ কথা অৱগত কৰে পিতৃ মাতৃক অতীতত আৰু ৪-৫ বাৰ এনেকুৱা কাণ্ডত লিপ্ত হৈছিল সেই শিক্ষকজন আমাৰ গাঁৱৰ মাতাবৰবিলাকে কিবা কিবি কৰি এইবিলাক ঘটনা গাপ দি ৰাখিছিল কিন্তু এইবাৰ আৰু সেইটো যাতে নহয় এইখিনিয়ে মোৰ মিনতি থাকিব যে উচিত তদন্ত কৰি দোষীক উচিত শাস্তি দি ভুক্তভোগীয়ে যাতে ন্যায় বিচাৰটো পায় ইয়াৰ পিছতেই লম্পট শিক্ষক আকবৰ আলীৰ বিৰুদ্ধে কলকাছিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰে ভুক্তভোগী ছাত্ৰীৰ পিতৃয়ে এজাহাৰ দাখিল কৰি শিক্ষকৰ নামত কলংক হনা আকবৰ আলীক ফাঁচি দিয়াৰ দাবী জনাইছে ছাত্ৰীগৰাকীৰ পৰিয়ালৰ লগতে ৰাইজে পৰিয়ালক ভয় দেখুৱাইছে তোৰ নাম কাটি দিম সৰু ছোৱালী তো নাম কাটি দিম আৰু স্কুলত পঢ়িব নোৱাৰিবি সাৰ্টিফিকেটত লাল কালি মাৰি দিম এনেকুৱা ভয় দেখুৱাইছে আৰু পইচাও দিছে 20 টকা দিছিল দিন আৰু দিন আগতে দিন 50 টকা দিছিল কলকাতাৰ পৰা হাফিজুৰ ৰহমান মুন্নাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মহানগৰীৰ পানবজাৰত পুৱা চলিল অস্ত্ৰধাৰী দুৰ্বৃত্তৰ সন্ত্ৰাস ই-ৰিক্সা চালকৰ মূৰত পিস্তল দুৱাই কাঢ়ি নিলে মোবাইলৰ লগতে নগদ ধন তৎপৰতাত নিজৰ জীৱন ৰক্ষা কৰাৰ লগতে ৰক্ষা কৰিলে ই-ৰিক্সাখন বচাই আনিলে চালকজনে অপৰাধ মহানগৰীলৈ পৰ্যবক্ষিত হৈছে গুৱাহাটী মহানগৰী দিন দুপুৰতে অস্ত্ৰধাৰী দুৰ্বৃত্তই সন্ত্ৰাস চলালে মহানগৰী মুৰত বন্দুক থৈ নগদ ধন মোবাইল লৈ বায়ুত মিলি গল অস্ত্ৰধাৰী দুৰ্বৃত্ত পুৱাই মহানগৰীৰ ৰাজপথত ভয়ংকৰ ঘটনা দুই দুৰ্বৃত্তই সন্ত্ৰাস চলালে মহানগৰীৰ পানবজাৰ অঞ্চলত কাহিলি পুৱাতে এখন হোটেলৰ পৰা যাত্ৰীৰ ৰূপত উঠিছিল ই-ৰিক্সা কিছু দূৰ যোৱাৰ পাছতেই পিস্তলধাৰী দুৰ্বৃত্তই ই-ৰিক্সা চালকৰ মূৰত পিস্তল থৈ কাঢ়ি ললে মোবাইল নগদ ধন কেৱল ইমানেই নহয় দুই দুৰ্বৃত্তই ই-ৰিক্সা চালকৰ পৰা কাঢ়ি লব খুজিলে ৰিক্সাখন সাইটা 40ত মানে বিষ্ণুৰতন হোটেলৰ আগত মানে দুজন উঠাইছিল মানে ৰেল ষ্টেচন 1 নম্বৰত আহিব দুই নুমি ফালে ডাইৰেক্ট দুটা দুফালে মাথাত দুটা পিস্তল দি দিছে ইয়াৰ পিছত মোবাইল আৰু পইচা আৰু টমটমখন লাগে এনেকা ফটকে লাগি গল গুছি গল এখন মানটো ভৰিখনৰ ওপৰতে গুছি গাড়ীখন গুছি গল মানে এনেকা দাউৰি গলে তাতে খেদি গলো আমি তাজু ঘুলাইছে দুটা কিন্তু ৰিক্সা চালকজনৰ তৎপৰতাত নিজৰ জীৱন ৰক্ষা কৰাৰ লগতে বচাই আনিবলৈ সক্ষম হল ৰিক্সাখন ঘটনাস্থলীত হৈছে লগাৰ লগে লগে স্থানীয় লোক গুট খোৱাত শূন্যলৈ গুলি কৰি আতৰি যায় দুৰ্বৃত্ত আনতে ঘটনা সন্দৰ্ভত জনোৱা হৈছে পানবজাৰ আৰক্ষী থানাত আৰক্ষী ইতিমধ্যে আৰম্ভ কৰিছে প্ৰাথমিক তদন্ত ৰিক্সা চালকজনক লগত লৈ পৰীক্ষা কৰিছে ঠাইসমূহ কিন্তু প্ৰশ্ন হয় কিমান সুৰক্ষিত মহানগৰবাসী আৰক্ষী নিৰাপত্তাৰক্ষীয়ে গিজগিজাই থকা মহানগৰীত নিৰাপত্তাহীন নেকি মহানগৰবাসী কিয় বাৰে বাৰে সংঘটিত হৈছে ইটোৰ পাছত সিটো অপৰাধজনিত ঘটনা বাৰে বাৰে কিয় অপৰাধ নিৰ্মূলত বিফল হৈছে মহানগৰ আৰক্ষী এনে প্ৰশ্নবোৰৰ উত্তৰ বিচাৰিছে মহানগৰবাসীয়ে পুলিচে খবৰ দিলে হতেতিয়া এলুকা ঘটনা আমি শুনা নাছিলো এতিয়া প্ৰথম শুনিছো উগ্ৰমন্ত্ৰী দিন নাই নহয় এতিয়া এনেকা কয় এতিয়া হাঁহি তেওঁলোকে হাঁহে মানে এতিয়া উগ্ৰমন্ত্ৰী দিন নাই নহয় এতিয়া গুলাগুলি কেনেকৈ হ'ব এনেকা কয় গুৱাহাটীৰ পৰা প্ৰিয়ব্ৰত গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট উজনিত বন্ধনে বান্ধিছে স্বাৱলম্বিতাৰ বান্ধোন কম সময় কম নথি পত্ৰৰে বহুলোকে বিপদৰ সময়ত পাইছে ঋণ ঋণৰ ধনেৰে বহুলোকে প্ৰশস্ত কৰিছে স্বাৱলম্বিতাৰ বাট সুন্দৰকৈ চলাবলৈ সক্ষম হৈছে পৰিয়াল আজি আমি দেখুৱাম শিৱসাগৰ লাহুৱালৰ ৰাম জনমপাল আৰু আজাৰুদ্দিন আহমেদৰ জীৱন সংগ্ৰাম মন কৰিলে চন বাকৰি মাটিতে ধন ১৬জনী ক্ষীৰতী গাই দৈনিক প্ৰায় ৮০ লিটাৰ গাখীৰ মাহিলী উপাৰ্জন প্ৰায় ১ লাখ টকা এয়া শিৱসাগৰৰ লাহুৱালৰ নাদুৱা চাইডিঙৰ ৰাম জনম পালৰ জীৱন সংগ্ৰামৰ কথা উজনিত বন্ধনে বান্ধিছে স্বাৱলম্বিতাৰ বান্ধোন বিত্তীয় প্ৰতিষ্ঠান বন্ধন বেংকৰ ঋণ লৈ জীৱিকাৰ শক্তিশালী বুনিয়াদ গঢ়িছে এতিয়া বহু পৰিয়ালে লাহুৱালৰ নাদুৱা চাইডিঙৰ ৰাম জনম পালে পুহপাল দিয়া গৰুৰ ফাৰ্মখনৰ কেইবাটাও গৰু হঠাৎ মৃত্যু হোৱাত পৰিয়ালটোলৈ নামি আহিছিল হঠাৎ কাল অমানিশা কিন্তু তেনে সময়তে ৰাম জনমৰ কাষত থিয় দিলে বন্ধন বেংকে हमको लोन दिया लोन के हिसाब से हमको इंटरेस्ट भी कम है ज़्यादा तो नहीं है तो हमको सुविधा है लेकिन अभी तो हम शुरू किया है अभी 1 लाख लिया उसका बाद 2 लाख लिया उसका आगे हमको आउट लेना पड़ेगा मैंने लोन लिया मैंने गुरु के जन्म मिले तब से बंधन बैंक पर लोन लेकिन गुरु नहीं देता है एक लाख टका प्रथम लले एटे कमप्लीट हुआ पिছত 2 लाख टका लले आरो गरु आनी धरिले रामजनমৰ দৰে কিবা এটা কৰি খাব পৰাকৈ আৰ্থিক সহায় আগবঢ়ায় বকুল বাইপাছৰ হবিবৰ ইজতেমা নগৰৰ নিবাসী আজহাৰউদ্দিন আহমেদক নিজ মুখেৰে কৈ গল বেংকটোৰ পৰা লাভ কৰা সুবিধাৰ কথা মদ সদ্য 16 সনবা লৈছিল মোটামুটি কাৰবাৰ লগাই ঠিকে উন্নতিছ ইয়াত ঠিকে আছে ইমান দৰদি কৰিব নালাগে আৰু আগতে মাইকি মানুহ গৈ পেলাই পইচা দিবলগী হৈছিল আজিকালি একাউণ্ট পৰা কাটি লৈ আগতে বহুত সুবিধা হৈছে এতিয়া শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট শুকুৰবাৰৰ পৰা ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়সমূহত আৰম্ভ হৈছে মান নিৰূপণ পৰীক্ষা প্ৰথমবাৰৰ দৰে এইবাৰো মূল্যায়নৰ বহি অবিহনে মান নিৰূপণ পৰীক্ষাত বহিল ছাত্ৰ ছাত্ৰী শিক্ষা বিভাগে যোগান ধৰিব নোৱাৰিলে অভ্যাসন তথা মূল্যায়ন বহি হে দোকানৰ পৰা দিষ্টা কাগজ কিনি আনি পৰীক্ষা পাতিলে শিক্ষকে অকনে আনে অমিত আমিনাই আনে আম মূল্যায়নৰ বহি আমি কেতিয়া কৈ পাম प्रतिवादर एक भाषा शिक्षक समाजर আজি পর্যন্ত এই সাময়িক মূল্যায়নৰ বাবে বিদ্যালয়বিলাকত বা বিদ্যালয়বিলাকৰ ছাত্ৰ ছাত্ৰীসকলক আমি শিকাবৰ বাবে যি বিনামূলীয়া বহি দিয়া হয় আজি পৰ্যন্ত চৰকাৰে বিদ্যালয় যোগদান নকৰিলে আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত আজি প্ৰতিখন বিদ্যালয়ৰ প্ৰধান শিক্ষকসকলে হওক বা সহকাৰী শিক্ষকসকলক নিজে দোকানৰ পৰা বহি কিনি আনি ছাত্ৰ ছাত্ৰীৰ মাজত দ্বিতীয় মূল্যায়ন কাৰ্যসূচী আৰম্ভ কৰিব লগা হৈছে राज्य प्राथमिक विद्यालय समूहत शुक्रबारৰ পৰা আৰম্ভ হৈছে मान নিৰূপণ পৰীক্ষা প্ৰথমবাৰৰ দৰে দ্বিতীয়বাৰো মূল্যায়নৰ বহি অবিহনে মান নিৰূপণ পৰীক্ষা গহিল ছাত্ৰ ছাত্ৰী শিক্ষা বিভাগে যোগান ধৰিব নোৱাৰিলে অভ্যাসন ও মূল্যায়ন বহি দোকানৰ পৰা দিষ্টা কাগজ কিনি পৰীক্ষা পাতিলে শিক্ষকে চৰকাৰে কিন্তু এতিয়ালৈকে প্ৰাথমিক বিদ্যালয় সমূহত মূল্যায়নৰ অভ্যাসন বহি যোগান ধৰা নাই বৰ্তমানেও যদিও আমি বিভাগৰ লগত যোগাযোগ কৰিছো কিন্তু তেখেতসকলৰ পৰা কোনো সুদূত্তৰ নাই আজিৰ পৰা প্ৰাথমিক বিদ্যালয় সমূহত দ্বিতীয় সাময়িকী মান নিৰূপণ অনুষ্ঠিত হৈছে কিন্তু সকলো ছাত্ৰ ছাত্ৰীয়ে নিজৰ দ্বাৰা অনা কাগজৰ দ্বাৰাহে তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হ'ব লগা হৈছে বিভাগৰ তৰফৰ পৰা আজিলৈকে যোগান ধৰা নহল অত্যন্ত দুৰ্ভাগ্যজনক আজি এটা মূল্যায়ন আমাৰ ইতিমধ্যে হৈ গৈছে আজি দ্বিতীয়টো মূল্যায়ন কিন্তু দ্বিতীয়টো মূল্যায়ন আৰম্ভ হোৱাৰ দিনটোলৈকে বিভাগৰ তৰফৰ পৰা এই মূল্যায়নৰ অভ্যাসন বহিখন যোগান ধৰিব নোৱাৰাটো নিশ্চয় অত্যন্ত দুৰ্ভাগ্যজনক কথা প্ৰথমবাৰৰ গোট পৰীক্ষাৰ সময়ত চৰকাৰে মূল্যায়ন বহি যোগান ধৰিব নোৱাৰাৰ বাবে বহুবাৰ শিক্ষামন্ত্ৰীক আবেদন জনোৱা হৈছিল কিন্তু তাৰ পিছতো কোনো ব্যৱস্থা গ্ৰহণ নকৰাত দ্বিতীয় মান নিৰূপণ পৰীক্ষাৰ সময়ত সামাজিক মাধ্যমত এনে ধৰণে প্ৰতিবাদ কৰিলে শিক্ষক সমাজে আমাৰ ভাবে যিখিনি আমি বাধ্যতামূলকভাৱে দিওঁ সেইখিনি হদিও আমি টেক্সটবুক কলো ছাত্ৰ ছাত্ৰীয়ে সময়মতে পাইছে বাকি বহিখন ছাত্ৰ ছাত্ৰীয়ে নিজেও হেখন যোগাৰ কৰি লব পাৰে আৰু এবাৰ আমি যিখিনি যোগান দিও সেইখিনি এডিশনাল উপৰঞ্চি হেতু দিয়াৰ ক্ষেত্ৰত যেহেতু এই বছৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল মডেল কোড অফ কন্ডাক্ট আছিল সব মডেল কোড অফ থকাৰ কাৰণে আমাৰ টেন্ডাৰিং প্ৰক্ৰিয়াটো আমাৰ অলপ পিছুৱাই যায় আৰু পিছুৱাই যোৱাৰ কাৰণে তেওঁলোকে মূল্যায়ন বহি পাওঁতে দুদিন পলম হৈছে কিন্তু ওয়ানোৰ পৰা এটলকে ছাত্ৰ ছাত্ৰীসকলে মূল্যায়ন বহি পাব হিৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট স্মাৰ্ট মিটাৰৰ বিৰোধিতা ঠুকুৰবাৰে বিজুলী ভৱন ঘেৰাও কাৰ্যসূচী ৰূপায়ণ কৰিলে বিৰোধী ঐক্য মঞ্চই এপিচিচিৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত প্ৰতিবাদী কাৰ্যসূচী বিৰোধী ঐক্য মঞ্চৰ আটাইকেইটা দলৰ নেতা কৰ্মীৰ প্ৰতিবাদত কপি উঠে বিজুলী ভৱনৰ সন্মুখ ভাগ স্মার্ট মিটার বাতিল করো স্মার্ট মিটার আতরাই পেলাও স্মার্ট মিটার আতরার দাবিত শুকুরবারে বিরোধী ঐক্য মঞ্চয় বিজুলী ভবন ঘেরাও কার্যসূচী রূপায়ণ করে অসমৰ ৰাইজক আহ্বান কৰি হিমন্ত বিশ্ব শৰ্মা সৰকাৰে স্মাৰ্ট মিটাৰ জাপি দিয়াৰ অভিযোগ তুলে প্ৰতিবাদকাৰী প্ৰতিবাদৰ নেতৃত্ব লয় ভূপেন কুমাৰ বৰাই বিৰোধী ঐক্য মঞ্চৰ আটাইকেইটা দলৰ নেতাকৰ্মীৰ প্ৰতিবাদত কপি উঠে বিজুলী ভৱনৰ সন্মুখ ভাগ প্ৰিপেড স্মাৰ্ট মিটাৰ কাৰণে চৰকাৰৰ নিৰ্দেশ আছে যে প্ৰিপেড স্মাৰ্ট মিটাৰ কমাৰ্চিয়েল ইণ্ডাষ্ট্ৰিয়েল আৰু ব্লক লেভেলৰ পৰা আৰম্ভ কৰি হাইয়েষ্ট লেভেললৈকে অফিচৰ অঞ্চলবিলাকত ইনষ্টল কৰিব লাগে। এই প্ৰিপেড স্মাৰ্ট মিটাৰ যেতিয়ালৈকে উদ্বোধন নকৰে আজি মই হিমন্ত বিশ্ব শৰ্মা ইয়াৰ পৰা খকিয়াই দিছো যে 26 লাখ মানুহৰ ঘৰত আপুনি স্মাৰ্ট মিটাৰ বহাই পেলাই যি ষড়যন্ত্ৰ কৰিছে, যি লুণ্ঠন কৰিছে, যদি অতি শীঘ্ৰে আপোনাৰ শুভ বুদ্ধি উদয় হয় আপুনি স্মাৰ্ট মিটাৰ উদ্যোগ কৰক। অসমৰ ৰাইজক 62 লাখ ডমেষ্টিক কনজিউমাৰক ঘৰুৱা গ্ৰাহকক তেওঁলোকে অক্টোবৰৰ মাজত আবদ্ধ কৰি ৰাখিব খুজিছে, কিন্তু আমি আজি ইয়াৰ পৰা ক'ব খুজিছো যে সমগ্ৰ অসমত এটা সাংঘাতিক ধৰণৰ প্ৰতিবাদ হৈছে আৰু প্ৰতিবাদ হ'ব, আৰু এই প্ৰতিবাদৰ সন্মুখত চৰকাৰ কেতিয়াও হিমন্ত বিশ্ব শৰ্মা একনায়ক তত্ত্ববাদী এখন চৰকাৰ কেতিয়াও প্ৰায় এঘণ্টা সময় বিজুলী ভৱনৰ সন্মুখভাগ ঘেৰাও কৰে বিৰোধী ঐক্যমঞ্চৰ অংশীদাৰী দলৰ নেতাকৰ্মীয়ে। ইয়াৰ বিৰুদ্ধে অসমৰ জনগণে যি আন্দোলন কৰি আছে আমি আমাৰ সহমৰ্মিতা প্ৰকাশ কৰিছো। চৰকাৰক স্মাৰ্ট মিটাৰ নাইকিয়া কৰি দাবী আজি সমগ্ৰ অসমে স্মাৰ্ট মিটাৰ নালাগে বুলি কৈছে, তাৰ আমি বিৰোধিতা কৰিছো। 59 লাখ মিটাৰ যদি হিচাপ কৰে গোটেই টকাটোৰ 10% যদি লয় 165 কোটি টকা। এই 165 কোটি টকাৰ কাৰণে সাধাৰণ জনতাক পণবন্দী কৰিছে, সাধাৰণ জনতাৰ পৰা লুণ্ঠন ৰাজ চলাইছে। আমি প্ৰতিবাদ কৰি ক'ব খুজিছো প্ৰিপেইড স্মাৰ্ট মিটাৰ অসমত বন্ধ হ'ব লাগিব। এতিয়া স্মাৰ্ট মিটাৰ আঁতৰাই নিদিয়া পৰ্যন্ত ক্ষান্ত নহয় বিৰোধী ঐক্যমঞ্চ। কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। September Kosutoli, Solabon Waribo Uchet, Karon, Ucheta Purbe, Jila Yukto, Porika Koribo Lagiba, Humir Nutipotra, Kamru Mohanagor, Jila Yuktolo, Guahatu Sonialo, Dia, any de Horbisote, Topor Jila Prohahon. 3 September Kosutoli, Solabon Waribo Uchet Kosutoli Uchedot Badha, Guahatu Sonialo. Kosutolit Usedor Purbe, Zila Yukta Porika Koribo, Fuminoti Porika Bihone, Kosutolit Koribonaribo Uset, Kosutolit Fuminoti Porika Homoi, 3 September. 3 September or Purbe, Zila Yukta Porika Koribonoti, Kamrup Mohanagor Zila Yuktoloi, Gurutopurno Nidekona, Guwahati Usonia Lawyer. Jihetu Yanluk 1923 Agor Totot Yanlukor Hatotase, Bodike Deputy Commissioner or Datosile. Before issuance of the notice, a Totohomo Teloke Salizari Sabo Lagisile. Current Sok, tribal belt and block jete create Hose, Amarhato Jikini Totoase, 1950 the Punar He area to tribal belt and block or declare Hose in the 1987 or notification as a opposite tribal belt and block Gukonar Purbe, Jihoko Luke Kosutolit Love Crescent Bumi, Telukor Hetrat Project Jonohobo, tribal belt and block Hongrekon. অর্থাৎ স্বাধীনতার পূর্বে কোসুতলিত বসবাস কৰা লোকসকলৰ ক্ষেত্ৰত হকা গুৱাহাটী উচ্চ ন্যায়ালয় পিছে ট্ৰাইবেল বেল্ট এণ্ড ব্লক ঘোষণাৰ পিছত যিসকল লোকে জনজাতীয় লোকৰ ভূমি দখল কৰিছে সেইসকল লোকে এৰিব লাগিব ভূমি। এতিয়া মাথোন জিলা আয়ুক্তৰ হাতত পৰীক্ষণ পৰ্ব, কিয়নো আদালতত দাখিল কৰা লেখ আবেদনৰ সময়ত 1923 চনৰ ভূমি নথি দাখিল কৰিছে বহুকেইটা পৰিয়ালে। গতিকে মহামান্য ন্যায়ালয়ে এই গোটেই তথ্যখিনি চালিজাৰি চাই পেলাই আজি সন্তুষ্ট হৈ পেলাই এটা নিৰ্দেশনা জাৰি কৰিছে যে ডেপুটি কমিশনাৰক এই আবেদনকাৰীসকলক তেওঁলোকৰ তথ্য সহকাৰে এখন ইন্ডিভিজুৱেল দৰখাস্ত ডেপুটি কমিশনাৰক দিব দিছে। তেনে সময়ত এই সমূহ পৰিয়ালক কোনো কাৰণত উচ্ছেদৰ সম্ভাৱনা নাই, কিন্তু আবেদনকাৰীয়ে দাখিল কৰা নথিসমূহৰ সত্যাসত্যতা দিব পাৰিব জিলা আয়ুক্তই। সে এতিয়া জিলা আয়ুক্তৰ নথি পৰীক্ষণৰ ওপৰতে নিৰ্ভৰ কৰিব কোসুতলিৰ উচ্ছেদ। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বিশাল সুমিৰ কেলেংকাৰীৰ পিছত ডিব্ৰুগড়ত আন এক বৃহৎ কেলেংকাৰী। এবাৰ সৰকাৰি চাকৰিয়াল এজনৰ চাকৰি দিয়াৰ নামত সংগ্ৰহ কোটি কোটি টকা জিলা আয়ুক্তৰ সহি জালিয়াতি কৰি বিভিন্ন জনক বিভিন্ন পদত দিছিল নিযুক্তি পত্ৰ। সৰকাৰি চাকৰি নামত সৰকাৰি কৰ্মচাৰীৰ বজাৰ, চাকৰি দিয়াৰ নামত 7 কোটি টকা সংগ্ৰহ। বিশাল সুমিৰ পিছত ডিব্ৰুগড়ত আন এক বৃহৎ প্ৰবঞ্চনা কাণ্ড। ট্ৰেডিং প্ৰবঞ্চনাৰ পিছত এবাৰ ডিব্ৰুগড়ত জিলা আয়ুক্তৰ সহি জালিয়াতি। এবাৰ চাকৰি দিয়াৰ নামত প্ৰায় 7 কোটি টকা সংগ্ৰহ কৰি আৰক্ষীৰ জালত পৰিল চৰকাৰী কৰ্মচাৰী। বিভিন্ন বিভাগত চাকৰি দিয়াৰ নামত উজনি অসমত জাল পেলাইছিল এজন সৰকাৰি কৰ্মচাৰী লোহিত দাসে জিলা আয়ুক্তৰ সহি জালিয়াতিৰে ক্ৰীড়া জিলা পৰিবহণ জিলা আয়ুক্ত বিভাগ আদিত বিভিন্নজনক দিছিল নিযুক্তি পত্ৰ ৰাজ্য চৰকাৰৰ ক্ৰীড়া বিভাগৰ চাকৰিয়া লোহিত দাস লোহিত দাস পিআই কৰে ডিব্ৰুগড় স্পৰ্ট অফিসত তেওঁ 2017 চনৰ পৰা মানে কেবাজনৰ পৰা মানে চাকৰি নামত যে কুটি কুটি কোটা মানে কেলেংকাৰী কৰিলে যা মই ভুক্তভোগী হওঁ মোৰ পৰা 3,70,000 লৈছিলে 2017 চনত ডিব্ৰুগড়ৰ নালিয়াপুলৰ নিবাসী প্ৰবঞ্চক লোহিত দাসে কোটি কোটি টকা সংগ্ৰহ কৰি ডিব্ৰুগড় আৰু গুৱাহাটীত নামে বেনামে গঢ়িছিল সম্পত্তিৰ পাহাৰ 5 কোটিৰ ওপৰত খাইছেহি ভালমান ফ্লেট কিনিছে গুৱাহাটী চহৰত মানে নিজৰ নামত নিকেনাকে মানে ভাই ককাই বাইক সাইকেলৰ নামত কিনি থৈছে গুৱাহাটী মে 3টা মান ফ্লেট লৈছে আমি শুনামতে ডিব্ৰুগড় বাইপাছত এইবিলাক মাটি যথেষ্ট মাটি লৈ থৈছে হেতি লোহিত দাসৰ প্ৰবঞ্চনাৰ বিষয়ে জানিব পাৰি ডিব্ৰুগড়ৰ গাভৰু পথাৰ আৰক্ষী চকীত ভুক্তভোগীয়ে দাখিল কৰিছিল এজাহাৰ ভুক্তভোগীৰ এজাহাৰৰ পিছতে আৰক্ষী লোহিত দাসক হাতে লুটে ধৰিবলৈ পাতিছিল যা অৱশেষত নিযুক্তি পত্ৰ দিয়াৰ নামত ধন সংগ্ৰহ কৰিবলৈ আহুতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে প্ৰবঞ্চক লোহিত দাসক ইতিমধ্যে দুদিনৰ বাবে আৰক্ষীৰ জিম্মাত লৈ সম্প্ৰতি জেললৈ প্ৰেৰণ কৰিছে ধৃত লোহিত দাসক এপমেণ্ট ৰেটমে ষ্টেট গভৰ্ণমেণ্ট চাকৰি হনা আমাৰ ডিসি এডিশনাল ডিপুটি কমিশনাৰ এবিলাকো সহি আছে আৰ আমা পল্লব লোচন ঝাওৰ সহি আছে কোনে কৰিছিল সহি এ সহি কোনে কৰিছে হে কম নমতো অকল কাগজ পাইছো যে মানে হি দিয়ে বা পোষ্ট পাও হে মুক ডিব্ৰুগড়ৰ পৰা জেসিম আহমেদৰ ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইয়াৰ হতে সময় হল বিদায় লোৱাৰ নমস্কাৰ